নমস্কার বন্ধু চাম আপনি আপোনাৰ আধাৰ কার্ডত কিমানবাৰ আপনার নাম আপনার ডেট অফ বার্থ আপনার ফোন নম্বর কিমানবাৰ আপডেট করব ইউটিউব ভিডিওত আপনি আপনার মোবাইলের যোগানো একটা ব্রাউজার উলিয়াই উলিয়া লওয়ার পিছত আপনি ইউ বুলি সার্চ করে দিব সার্চ করে দার পিছন আপনি প্ৰথম লিংক দেখা তাত আপনি ক্লিক করে দিব ইয়াত ক্লিক করে দেওয়ার আপনি এইটো পেজলৈ গুছি আহিব অহাৰ পিছত আপুনি ইয়াত লেংগুৱেজটো চিলেক্ট কৰিব লেংগুৱেজটো ছিলেক্ট কৰাৰ পিছত আপুনি এইটো পেজলৈ গুছি আহিব অহাৰ পিছত ইয়াত আপুনি যিটো দেখা হৈছে থ্ৰী ডত তাত আপুনি ক্লিক কৰি দিব এইটো থ্ৰীডত আপুনি ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপুনি ইয়াত যিটো লিখা আছে মাই আধাৰ তাত ক্লিক কৰিব তাৰপিছত গেট গেট আধাৰত ক্লিক কৰি দিব তাত ক্লিক কৰি দিয়াৰ পিছত আপুনি অলপ স্কল ডাউন কৰিব তাৰপিছত আপুনি ইয়াত লিখা আছে যিটো ডাউনলোড আধাৰ তাত আপুনি ক্লিক কৰি দিব তাত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি এইটো পেজলৈ গুচি আহিব ইয়াত অহাৰ পিছত আপুনি ইয়াত যিটো দেখা পাইছে ফ'ৰ্থত তাত আপুনি ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপুনি লগ ইন পে'জলৈ গুচি আহিব এইটো লগ ইন পেজলৈ অহাৰ পিছত আপুনি লগ ইনত ক্লিক কৰিব লগ ইনত ক্লিক কৰাৰ পিছত আপুনি নতুন এটা পেজলৈ গুচি আহিব অহাৰ পিছত আপুনি প্ৰথমে আপোনাৰ আধাৰ কাৰ্ড নাম্বাৰটোৰ ওপৰত এণ্টাৰ কৰিব তাৰপিছত আপোনাৰ ইয়াত যিটো কেপচা দি আছে ইয়াত এণ্টাৰ কৰিব তাৰপিছত লগ ইন উইথ অ' টি পিত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ আধাৰ কাৰ্ডৰ যিটো ফোন নম্বৰ দি আছে তাত অ' টি পি যাব অ' টি পি দিয়াৰ পিছত আপুনি লগ ইন কৰি ল'ব লগ ইন কৰাৰ পিছত আপুনি চাব পাৰিব আপোনাৰ আধাৰ কাৰ্ডত আপুনি কিমান বাৰ কাৰেকশ্যন কৰিব পাৰিব গতিকে মই লগ ইন কৰি আছোঁ চাওঁ আহক লগ ইন কৰাৰ পিছত এইটো বজালৈ গুচি আহিব ইয়াত অহাৰ পিছত আপুনি ইয়াত যিটো প্ৰথম লিখা আছে এড্ৰেছ আড্ৰেছ তাত আপুনি ক্লিক কৰি দিব তাত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি আকৌ নতুন এটা বজালৈ গুচি আহিব ইয়াত অহাৰ পিছত ইয়াত যিটো প্ৰথমটো দেখা পাইছে আপডেট আধাৰ অনলাইন তাত আপুনি ক্লিক কৰি দিব তাত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি এইটো পেজলৈ গুচি আহিব ইয়াত আপুনি ৰচিদটো আপডেট এটা তাত আপুনি ক্লিক কৰি দিব তাত ক্লিক কৰি লগত লগে লগে আপুনি এইটো বেজলৈ গুচি আহিব ইয়াত আপুনি চাব পাৰিব আপুনি আপোনাৰ আধাৰ কাৰ্ড আপোনাৰ প্ৰথম আছে আপোনাৰ নাম আপুনি নামটো দুইবাৰ কাৰেকশ্যন কৰিব পাৰিব আপোনাৰ ডেট অফ বাৰ্থ একবাৰ কাৰেকশ্যন কৰিব পাৰিব আৰু আপোনাৰ জেণ্ডাৰ একবাৰ কাৰেকশ্যন কৰিব পাৰিব গতিকে ইয়াত যিটো আপোনাৰ এড্ৰেছ দিয়া আছে এড্ৰেছৰ কোনো লিমিট নাই এড্ৰেছ আপুনি যিমান পাৰে সিমান কাৰেকশ্যন কৰিব পাৰিব বন্ধুসকল আপোনালোক যদি মোৰ এই পেজটো নতুন পেজটো ফ'ল' কৰি এটা শ্বেয়াৰ কৰি দিব ধন্যবাদ